আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত বিশ্বকাপৰ ফাইনেল খেলখন অনুষ্ঠিত হ'ব। কেংগেৰু বাহিনীৰ বিৰুদ্ধে টীম ইণ্ডিয়া অৱতীৰ্ণ হ'ব আৰু এই মুহূৰ্তত কথা পাতিবৰ কাৰণে আমাৰ লগত উপস্থিত আছে দুগৰাকীকৈ প্ৰাক্তন ৰঞ্জী ট্ৰফীৰ খেলুৱৈ নাছিৰ গুল খান আৰু আবু নাছিম আহমেদ। আবু নাছিম আহমেদে জুনিয়ৰ ইণ্ডিয়াও খেলিছিলে, ইণ্টাৰনেশ্যনেল খেলিছিলে আৰু এটা ভাল খবৰ যে দুয়োজন খেলুৱৈ তেখেতসকলে ডমেষ্টিক ক্ৰিকেটত যি মটেৰা ষ্টেডিয়াম আছিলে এটা সময়ত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ নাম, তেতিয়া সেই ষ্টেডিয়ামখনত খেলাৰ অভিজ্ঞতা আছিলে। মই নাছিৰ গুল খানকে প্ৰথমতে সুধিছোঁ, আপোনাৰ এই ষ্টেডিয়ামখন আবু কোৱাৰ নিচিনা আগতে উইকেটখন হেৰি ৰঙা মাটিৰে আছিলে, এতিয়া উইকেটখনত চেঞ্জ হৈছে আৰু উইকেট আগত যেনেকৈ পাট্টা আছিলে, আমি গোটেই চাউথ জ'নত কি কয় গোটেই ৱেষ্ট জ'নৰ উইকেটবিলাক অলপ পাট্টাই থাকে, চব বেটিং ফ্ৰেণ্ডলি থাকে। কিন্তু এই ৱৰ্ল্ড কাপৰ কাৰণে মই আমি ভাবোঁ যে এইখন উইকেট বেটিঙো সহায় কৰিব, বলিঙো সহায় কৰিব। আৰু আৰু এটা কথা আমি অলপ আগতে কৈছিলোঁ যে কি কয় ইণ্ডিয়াৰ টছ জিকিলে টছটো বহুত ইম্পৰ্টেণ্ট হয়, কিন্তু ৱৰ্ল্ড কাপ জিকিবৰ কাৰণে টছ হাৰক জিকক সেইটো পিছৰ কথা। ৱৰ্ল্ড কাপ জিকিব হ'লে বেটিঙে হওক বা বলিঙে হওক ভাল কৰিব লাগিব, ভাল পাৰফৰ্ম কৰিব লাগিব, তেতিয়াহে ৱৰ্ল্ড কাপ জিকিব পাৰিব। চ' ৱৰ্ল্ড কাপটো বহুত ডাঙৰ বিগ ষ্টেজ হয়। চ' মই ভাবোঁ যি আমাৰ টীমটো যি ফৰ্মত আছে, আশা কৰোঁ আমি টীম প্লেন এ নহ'লে প্লেন বি হ'লেও ছাকচেছ হ'ব আমাৰ টীম। আপোনাৰ চাই আমাৰ আপুনিতো আমাৰ লগত জড়িত হৈ আছে নিউজ 18ৰ লগত, মই সুধিব বিচাৰিছোঁ এই যে খেলখনত এজন অফ স্পিনাৰ দিব লাগিব নেকি বা এজন অলৰাউণ্ডাৰ লাগিব নে এনেকৈ থাকিলে ভাল হ'ব? চেম টিমে থাকিব, ইয়াতেতো ইমান ডাঙৰ ষ্টেজত চেঞ্জ কৰাৰ কোনো প্ৰশ্ন নাহে। আৰু প্ৰশ্ন এইটো কাৰণে নাহে, গোটেইবিলাকে পাৰফৰ্ম কৰি আছে। আপুনি যদি কোনোবা আণ্ডাৰ পাৰফৰ্মাৰ থাকিলে তেতিয়া এটা কথা ভাবিব পাৰিলোহেঁতেন, কিন্তু এতিয়া ধুনীয়া বেলেঞ্চ হৈ আছে টীমটো। আমাৰ পাঁচজন মেইন বলাৰে ভাল কৰি আছে। আমি যোৱা মেটচখন দেখিছোঁ যে বুমৰা আৰু সিৰাজে ফাৰ্ষ্ট 2-3 অভাৰত ইমান সাংঘাটিক লাইন ধৰিব পৰা নাছিল, কিন্তু যেতিয়া স্বামী আহিলে স্বামীয়ে সিহঁত দুজনৰ যিটো কমি হৈ আছিল সেইটো পূৰণ কৰিছে। ডেফিনেটলি চেম টীমে থাকিব আৰু স্পিনাৰে খুব ধুনীয়াকৈ বলিং কৰিছে। জাদেজা আপোনাৰ 10 অভাৰত 63 নে কিমান দিছে, 6.3 ইকনমি, আৰু কুলদীপো ভাল কৰিছে, ইকনমিকেল ভাল, তো খুব ভাল প্ৰদৰ্শন কৰি আহিছে। তো মই এনেকুৱা নাভাবোঁ যে কোনো মানে ইয়াতে চেঞ্জ হ'ব, চেম প্লেয়িং ইলেভেনে খেলিব। নাছিৰ গুল খানে যিটো কথা ক'লে, টছত জয় হ'লে ইণ্ডিয়া কিমান ৰানমান কৰিলে ছেফ থাকিব? বিপুল দাসক এইখন মই কৈছোঁৱে যে ৱাংখেৰে উইকেটখন সদায় বেটিং ফ্ৰেণ্ডলি উইকেট, কাৰণ মই তাতে বহু মেচ খেলি আহিছোঁ, IPL পৰা আৰম্ভ কৰি জুনিয়ৰ লেভেল, ষ্টেট লেভেল, ছিনিয়ৰত বহুত খেলি আহিছোঁ। তো তাতে হ'ল বেটিং উইকেট। তো মই সেইদিনা কৈছিলোঁ যে 400 হ'লে আপুনি ক'ব পাৰে যে 90% মানে ইণ্ডিয়া জয়ী হ'ব, ঠিক তেনেকৈ যে 350 হ'লে মানে কি 50-50। চ' সেইটো ঠিক যেনেকৈ মই কৈছিলোঁ ঠিক তেনেকৈ মানে বস্তুটো মানে দেখা গৈছিল ছেমিফাইনেল মেটচখনত। এইখন উইকেটত মই ভাবোঁ 300+ যদি কৰে, 300/320 ইণ্ডিয়া যদি প্ৰথমে বেটিং কৰে, ডেফিনেটলি ইণ্ডিয়াৰ চান্স বেছি আৰু জয়ী হোৱাৰ মানে মই জয়ী হ'ব বুলি মই ভাবোঁ, আশা কৰোঁ। আৰু লগতে যদি মই কৈছোঁ ছেকেণ্ড যদি আমাৰ বেটিং আহে, ফাৰ্ষ্ট অষ্ট্ৰেলিয়া বেটিং কৰে, তেতিয়া 250 তলত যদি আমি ৰাখিব পাৰোঁ অষ্ট্ৰেলিয়ান টীমক, তো ডেফিনেটলি আমি জয়ী হ'ম বুলি মই আশাবাদী। নাছিৰ গুল খান, কাইলৈ খেলখন আপোনালোকে কেনেধৰণে উপভোগ কৰিব? ছাৰ প্ৰথমতে আমি এতিয়া আমিনগাঁৱতে আছোঁ, আমিনগাঁও আমাৰ এখন বৰ ডাঙৰ টুৰ্ণামেণ্ট চলি আছে আৰু চাওঁ এতিয়ালৈ কি কৰিব পাৰোঁ, এতিয়ালৈ একো ভবা নাই, কিন্তু কিবা ডেফিনেটলি আমি কিবা এটা কৰিম বুলি ভাবিছোঁ। আমি গোটেইখিনি আটাইখিনি একেলগে বহি বন্ধু বা আমি গুৱাহাটী স্পৰ্টছ ষ্টেচনৰ মানুহখিনি বহি আমি বিগ স্ক্ৰীণতে হওক বা কবতে আমি একেলগে উপভোগ কৰিম। আপোনাৰ চিমৰ কাইলৈ প্লেনিং কি? বিপুল দা সেনেকুৱা মানে বিশেষ প্লেনিং কৰা নাই, তথাপি আমাৰ যিটো ক্লাব আছে নিজৰাপুৰ ইউথ ক্লাব, চ' তাতে আমি এখন ডাঙৰ স্ক্ৰীণত খেল চাম বুলি ভাবিছোঁ, সকলোৱে লগতে এটা খানা খাম বুলি ভাবিছোঁ। তো এইটোৱেতো মোৰ প্লেনিং বৰ্তমানলৈ। দুজনকে ধন্যবাদ জনাইছোঁ। আশা কৰিছোঁ কালি ৰোহিত শৰ্মা বাহিনীয়ে আনবিটেন এখন মেচতো যিধৰণে পৰাজয় হোৱা নাই, অহাকালিও সেই ধাৰা অব্যাহত ৰাখক আৰু বিশ্ব চেম্পিয়নৰে পুনৰ দেশলৈ তৃতীয়বাৰৰ বাবে বিশ্বকাপ হাতত তুলি লওক।